উচ্চতৰ মাধ্যমিকৰ ফলাফলত গহপুৰ নলবাৰীৰ এগৰাকী ছাত্ৰীয়ে অঁচাশী শতাংশ নম্বৰ পাই বিশেষভাৱে তেওঁ সফলতা অৰ্জন কৰিছে আৰু আমি তেওঁৰ ওচৰলৈ আহিছোঁ এইটো কাৰণেই তেওঁ বহু কষ্ট কৰি এই সফলতা অৰ্জন কৰিছে আচলতে দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা এটি পৰিয়াল নিজে কষ্ট কৰা কষ্ট কৰি এই সফলতাত তেওঁ আগবাঢ়ি যাবলৈ সক্ষম হৈছে পিতৃ মাতৃয়ে বহু কষ্ট কৰি তেওঁক পঢ়াইছে আৰু যাৰ ফলত আজি তেওঁ এই শতাংশ নম্বৰ লৈ পাছ কৰিবলৈ সক্ষম হৈছে মোৰ সতীৰ্থই দেখাব গাঁওবাসী আছে তেওঁৰ পিতৃ মাতৃ আছে আৰু ছাত্ৰীগৰাকী আছে আমি এইটো কাৰণেই দেখাইছোঁ যে তেওঁ বহু কষ্ট কৰিছে পঢ়াৰ ক্ষেত্ৰত যিটো সময়মতে লাগে হয়তো পিতৃ মাতৃয়ে যোগান ধৰিব পৰা নাছিল আৰু তাৰ পাছতো আচলতে সকলো অভাৱ অনাটন সংগ্ৰাম নেওচি তেওঁ এই সফলতা লাভ কৰিবলৈ সক্ষম হৈছে পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ শুভেচ্ছা জনাইছোঁ আপোনাৰ ফলাফল ধন্যবাদ কি ক'ব যিহেতু আপোনাৰ ফলাফলক লৈ সুখী ন সুখী সুখী কিমান শতাংশ নম্বৰ মোৰ এইটি এইট আঠাশী শতাংশ নম্বৰ হয় কেনেদৰে পঢ়া শুনা কৰিছিল যিহেতু আমি খবৰ পোৱা মতে যথেষ্ট আপোনালোকৰ ধৰি লওক আৰ্থিক দিশটো দুৰ্বল তাৰ মাজত যেতিয়া যিটো বস্তু লাগিছিল পঢ়া শুনাৰ ক্ষেত্ৰত পিতৃ মাতৃয়ে হয়তো যোগাৰ কৰিব পৰা নাছিল তাৰ পাছত কেনেদৰে পঢ়া শুনা কৰিছিল হয় সেইটো হয় বাৰু আমাৰ আৰ্থিক দিশটো ইমান সবল নহয় তথাপিও যিমানখিনি পাৰে মা দেউতাই দিছিলে আৰু হয়তো সেইকাৰণেই মই আজি বেছি নহ'লেও ইমানখিনি এটা দিশত সফল হ'ব পাৰিছোঁ বুলি মই ভাবোঁ হয় আপুনি টিউচনৰ সহায় লৈছিলে নাই টিউচন মই কৰা নাছিলোঁ কিন্তু ইংলিছৰ ইংলিছৰ এমাহ টিউচন লৈছিলোঁ মই মাত্ৰ এমাহ এমাহ লৈছিলোঁ হয় গ্ৰামাৰৰ কাৰণে আৰু বেলেগ টিউচন কোনো নাছিলে যেতিয়া যিকোনো মুহূৰ্তত ধৰি লওক পঢ়াৰ ক্ষেত্ৰত যথেষ্ট প্ৰয়োজন হয় কিতাপ পত্ৰই হওক সেইখিনি কেনেকৈ যোগান ধৰিছিলে মা দেউতাই মোক আনি দিছিলে আৰু কিছুমান আগৰ যিখিনি ষ্টুডেণ্ট আছিলে সিহঁতৰ পৰা মই কিছুমান কালেক্ট কৰিছিলোঁ আৰু প্ৰায়বিলাক মোৰ মা দেউতাই যিমানেই নহওক কষ্ট কৰিয়ে আনি দিছে আমি দেখিছো যে আপুনি বিচনাত পঢ়া শুনা কৰে গতিকে এখন টেবুলো আপোনাৰ নাছিল গতিকে তাৰ মাধ্যমে কিমান কষ্ট হয় কষ্ট অলপমান প্ৰব্লেম ফেচ কৰিবলগীয়া হৈছিলে বাৰু তথাপিও তেনেকৈয়ে আৰু যিহেতু বিচনাত পঢ়াৰ অভ্যাসেই আছে বিশেষকৈ আৰু টেবুল তেনেকৈ নাই যদিও মানে ইমান এটা মানে মোৰ মোৰ কাৰণে মানে মই ইমান কষ্ট বুলি ভবা নাই কাৰণ মোৰ টেবুলত পঢ়াৰ বিশেষকৈ অভ্যাস নাই যিহেতু আগৰ পৰাই আমাৰ তেনেকুৱা ধৰণৰ কোনো ফেচিলিটি নাছিলে বিশেষকৈ সেইকাৰণে যিহেতু আগৰ পৰাই সেইটো নিয়ম আছে যে বিচনাতে পঢ়োঁ সেইকাৰণে হয়টো মই ইমান অনুভৱ কৰিব পৰা নাছিলোঁ তথাপিও যিখিনি পাৰে দিছে আৰু মাহঁতে জীয়ৰীৰ সফলতাত নিশ্চয় আপোনাৰ আনন্দ গাঁওবাসীও আহিছে গতিকে কিমান সমস্যাৰ মাজেৰে জীয়ৰীক আজি এই সফলতাৰ বাদ দেখুৱাবলৈ সক্ষম হ'ল আচলতে সমস্যা বুলিবলৈ আমাৰ আমি বহুত দৰিদ্ৰ সীমাৰেখাৰ তলৰে আপোনালোকে দেখিছেই তথাপিতো আমি যিমানখিনি দিব লাগিছিলে আমি সিমানখিনি কৰিব নোৱাৰিলোঁ বিশেষকৈ এটা ভাল টিউচন আমি হৈছোঁ বহুত ভিতৰুৱা জেগাৰ মানুহ গহপুৰৰ পৰা ওলাই যাবলৈ আমাৰ বহুত মানে ধৰক অসুবিধা হয় আৰু ওচৰত তেনেকুৱা ভাল ধৰক শিক্ষকো নাই আমাৰ গহপুৰলৈ ওলাই যাবলগীয়া হয় কিন্তু তাৰ মাজতে তাইক আমি মানে এমাহৰ কাৰণেহে এটা গ্ৰামাৰ ইংলিছৰ মানে গ্ৰামাৰখিনিৰ কাৰণে এটা টিউচন দিছিলোঁ তাৰপিছত ধৰক আৰু বাকী তেনেকুৱা ধৰণৰ কোনো টিউচন নাছিলেই গতিকে তেখেতে বাকীখিনি তেওঁৰ শিক্ষকসকলৰ বা তেওঁৰ নিজৰ অভিজ্ঞতাৰ পৰা আৰু জ্যেষ্ঠজনৰ গাঁৱৰ দুই চাৰিজন আৰু তেখেতসকলৰ মানে ধৰক সহযোগত এইখিনি ৰিজাল্ট কৰিলে তাক লৈ আমি মানে বহুত সুখী অনুভৱ কৰিছোঁ নিশ্চয় আচলতে দৰিদ্ৰতা যে পঢ়াৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে এইগৰাকী ছাত্ৰীয়ে তাকে দেখুৱাইছে পিতৃগৰাকী আছে আপুনি যথেষ্ট খেতি বাতি কৰি কষ্ট কৰি জীয়ৰীক পঢ়াইছিলে আজি ভাল লাগিছে নমস্কাৰ মই নিউজ চেনেললৈ ধন্যবাদ জনাইছোঁ মই খেতি কৰোঁ আৰু মোৰ বাহিৰাই ইনকাম একো নাই তথাপিও ৰিজাল্ট দিয়াৰ বাবে মই সুখী হৈছোঁ এয়া হৈছে আনন্দৰ চকুলো আচলতে যেতিয়া কষ্ট কৰি নিজৰ সন্তানটিক পঢ়া শুনাৰ ক্ষেত্ৰত আগবঢ়াই দিয়ে আৰু যেতিয়া ফলাফল ভাল হয় তেতিয়া এনেদৰে আচলতে আনন্দত চকু পানী নিগৰে আৰু এইগৰাকী ছাত্ৰীয়ে ধৰক সফলতা লাভ কৰিছে পিতৃ মাতৃ সমান্তৰালকৈ কিন্তু এতিয়া গাঁওবাসীও আনন্দিত হৈছে